নমস্কার, এই মুহূর্তত আহি পৰিছে দুপৰীয়াৰ এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত ৰাজ্যবাসীৰ কাৰণে লৈ আহিছো এটা ব্ৰেকিং নিউজ। দৰ্শকসকল, কোভিড মহামাৰীৰ পিছতে এতিয়া অসমৰ গ্ৰাস কৰি পেলাইছে অমিক্ৰন ভাইৰাছে। অসমত এতিয়া চুকে কোণে অমিক্ৰন ভাইৰাছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। দৰ্শকসকল, অসমত প্ৰথমজন অমিক্ৰন আক্ৰান্ত ব্যক্তি ধৰা পৰিছে। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগতে এতিয়া অসম পালেহি মাৰাত্মক অমিক্ৰন ভাইৰাছে। আক্ৰান্ত ব্যক্তিজন শোণিতপুৰ জিলাৰ বুলি ইতিমধ্যে তথ্য আহি পৰিছে। শোণিতপুৰ জিলাৰ এজন ব্যক্তিৰ দেহত ভয়ংকৰ অমিক্ৰন ভাইৰাছ ধৰা পৰিছে। বৰ্তমান তেজপুৰ হাস্পাতালত ভৰ্তি হৈ আছে আক্ৰান্ত ব্যক্তিজন, আৰু ইতিমধ্যে চিকিৎসালয়ত চিকিৎসকৰ তত্ত্বাৱধানত ব্যক্তিজন আছে বুলি খবৰ আহি পৰিছে। তেজপুৰ হস্পিটেলত ভৰ্তি হৈ আছে আক্ৰান্ত সেই ব্যক্তিজন। ব্যক্তিগৰাকীৰ গড় হৈছে বালিপাৰাত। আক্ৰান্ত ব্যক্তিজন চৌদি আৰবৰ পৰা অহা বুলি ইতিমধ্যে জানিব পৰা গৈছে। চৌদি আৰবৰ পৰা ব্যক্তিজন আহিছিল আৰু বৰ্তমানে ব্যক্তিজনৰ গাত অমিক্ৰন ভাইৰাছ ধৰা পৰিছে আৰু ব্যক্তিজন বৰ্তমান চিকিৎসাধীন হৈ আছে। অসমত প্ৰথমজন অমিক্ৰন ভাইৰাছ ইতিমধ্যে ধৰা পৰিছে। এটা ব্ৰেকিং নিউজ, কোভিড মহামাৰীৰ বহুত বেছি শক্তিশালী অমিক্ৰন ভাইৰাছ এতিয়া অসমখনৰ চুকে কোণে গ্ৰাস কৰিছে। আক্ৰান্ত ব্যক্তিজন শোণিতপুৰ জিলাৰ বুলি তথ্য আহি পৰিছে আৰু ব্যক্তিজন বৰ্তমানে চিকিৎসাধীন হৈ আছে। এই মুহূৰ্তত পৰৱৰ্তী খবৰটো হৈছে, প্ৰধানমন্ত্ৰী মোদীৰ টুইটাৰ একাউণ্ট ইতিমধ্যে হেক হোৱা বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত দেশবাসীৰ কাৰণে এটা বিগ ব্ৰেকিং নিউজ, প্ৰধানমন্ত্ৰী মোদীৰ টুইটাৰ একাউণ্ট হেক কৰা হৈছে আৰু হেকাৰে টাৰ্গেট কৰি ল'লে মোদীৰ টুইটাৰ একাউণ্ট। ইতিমধ্যে টুইটাৰ একাউণ্ট হেক কৰি মোদীৰ একাউণ্টৰ পৰা কেইটামান পোষ্ট কৰা হৈছে বুলি জানিব পৰা গৈছে। হেকাৰে টুইট কৰাৰ পিছতে কৰিলে অন্য ধৰণৰ টুইট, আৰু হেকাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ একাউণ্টৰ পৰা টুইট কৰাৰ পিছতে 2 মিনিট পিছতে টুইটটো ডিলিট কৰি দিয়া হৈছে। মোদীৰ একাউণ্ট হেক হোৱা বুলি জানিবলৈ দিয়ে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে। হেক হোৱাৰ সময়ত দিয়া টুইট গ্ৰহণযোগ্য টুইট নহয় বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে জনাইছে। প্ৰধানমন্ত্ৰী মোদীৰ টুইটাৰ একাউণ্ট হেক কৰি দুষ্টচক্ৰই বিভিন্ন ধৰণে টুইট কৰা বুলি জানিব পৰা গৈছে, আৰু টুইটটো 2 মিনিট পিছতে মোদীৰ একাউণ্টৰ পৰা ডিলিট কৰি দিয়া হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইটাৰ একাউণ্টৰ পৰা কৰা টুইটটো গ্ৰহণযোগ্য নহয় বুলি ইতিমধ্যে জানিবলৈ দিছে, আৰু সেইলৈ এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই মুহূৰ্তত পৰৱৰ্তী খবৰটো হৈছে, দেশৰ সেনাৰ ইতিহাসত ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শীয়ে শিহৰণকাৰী বাক্য আগবঢ়াইছে। তামিলনাডুৰ কুন্নুৰত বায়ুসেনাৰ MI-17 V5 হেলিকপ্টাৰখন পতিত হোৱাৰ পাছতে দুৰ্ঘটনাস্থলীত উপস্থিত হোৱা প্ৰত্যক্ষদৰ্শীয়ে হেলিকপ্টাৰখনত থকা আৰোহীক লৈ শিহৰণকাৰী বাক্য দিছে। জানিব পৰা মতে ঘটনাস্থলীত উদ্ধাৰ অভিযান চলোৱা স্থানীয় শিৱকুমাৰ নামৰ লোকজনে প্ৰকাশ কৰা মতে দুৰ্ঘটনাত পতিত হেলিকপ্টাৰখনৰ ধ্বংসাবশত জীৱিত অৱস্থাত দেখিছিল এজন লোকক। শিৱকুমাৰ নামৰ লোকজনে তেওঁৰ ভাতৃৰ সৈতে দুৰ্ঘটনাস্থলীলৈ গৈ ভগ্ন হেলিকপ্টাৰত লাগি থকা জুইৰ মাজত 3টা খাৰীৰ পৰি থকা দেখিছিল। তাৰে এজন জীৱিত আছিল বুলি লোকজনে কয়। তেওঁ পানী বিচাৰিছিল যদিও আমি তেওঁক এখন বিছনা চাদৰেৰে বাহিৰলৈ উলিয়াই আনিছিলোঁ আৰু উদ্ধাৰকাৰীৰ জৰিয়তে চিকিৎসালয় পঠিয়াই দিছিলোঁ। 3 ঘণ্টামানৰ মূৰত তেওঁ কাৰোবাৰ পৰা শিৱকুমাৰে জানিব পাৰিছিল পানী বিচৰা আৰু উদ্ধাৰকাৰীৰ সৈতে বিচনা চাদৰেৰে মেৰিয়াই উঠাই আনি চিকিৎসালয়লৈ প্ৰেৰণ কৰা লোকজন আছিল জেনেৰেল বিপিন ৰাৱাট। সাংবাদিকৰ আগত শিৱকুমাৰে আনকি CDSৰ আলোকচিত্ৰ দেখুৱাইছিল। চিকিৎসালয়লৈ নিয়াৰ পথত প্ৰাণ হেৰুওৱা CDS জেনেৰেল বিপিন ৰাৱাট সন্দৰ্ভত ঘটনাস্থলীতে চকু খেমেকাই শিৱকুমাৰে সাংবাদিকক কয়, মই এতিয়াও বিশ্বাস কৰিব নোৱাৰোঁ যে সেই ব্যক্তিজনে দেশৰ কাৰণে কিমান কৰিছিল আৰু মই তেওঁক অলপ পানীও দিব পৰা নাছিলোঁ। ইয়াৰ পিছতে ব্যক্তিজনে মন্তব্য কৰে, মই গোটেই নিশা শুব পৰা নাছিলোঁ। শিৱকুমাৰৰ উপৰিও আন কেইবাজনো প্ৰত্যক্ষদৰ্শীয়ে হেলিকপ্টাৰ দুৰ্ঘটনাস্থলীৰ অনেক শিহৰণকাৰী তথ্য সংবাদ মাধ্যমত প্ৰকাশ কৰিছে। দৰ্শকসকল, এইখিনি আছিল কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব।